এক রোমাঞ্চকর দৃশ্য। কাজিরঙাত পর্যটকৰ সন্মুখত তিনিটাকৈ প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। খাহনিত শুই আছিল বাঘ তিনিটা। পর্যটকৰ গাড়ী ওচৰ চপাৰ লগে লগে সাৰ পাই উঠিল বাঘ তিনিটা। গাড়ীখনত আছিল উৰিষ্যাৰ পৰা অহা এটা পৰ্যটকৰ দল। কাজিৰঙাৰ মনোমোহা দৃশ্য উপভোগ কৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চলৰ দিশে গৈ আছিল পৰ্যটকৰ দলটো। কহৰা বনাঞ্চলৰ ভৈচামাৰী বিলৰ কাষত শুই আছিল বাঘকেইটা। মুঠতে এক শিহৰণকাৰী ৰোমাঞ্চকৰ দৃশ্য। একেলগে তিনিটা বাঘ দেখি কিছু সময়ৰ বাবে থমকি ৰ'ল সেই ঠাইত। অভিজ্ঞ টুৰিষ্ট গাইডে দূৰতেই ৰাখিলে গাড়ী। সকলো মৌন হৈ পৰিল। মৌন হৈয়ে সকলোৱে উপভোগ কৰিলে এই দৃশ্য। টুৰিষ্ট গাইড বিকি পাৰিখ আৰু লিটন গোপে কেমেৰাত আবদ্ধ কৰিলে এই মনোৰম দৃশ্য। একেলগে তিনিটাকৈ প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ দেখি আপ্লুত হ'ল উৰিষ্যাৰ পৰা অহা পৰ্যটকৰ দলটো। এণ্ড দেন জব হাম লোগ ৱো ৱাটাৰ বডীকে পাছ যাকে ৰুকে ৱাহাঁ পে দো টাইগাৰ দিখে হমকো পেহলে। বহুত সুন্দৰ টাইগাৰ থে, বিউটিফুল। ৱাহাঁ পে দোনো আৰাম সে খেল ৰহে থে টাইগাৰ, অৰ ৱেইট কৰকে হমনে কাফি সাৰে পিক্স ভি লিয়ে, অৰ পিক্স লেতে লেতে ৱাহাঁ পে অৰ এক টাইগাৰ ভি। সো টোটাল তিন টাইগাৰ স্পটিং কি ৱাহাঁ পে। হাঁ, বহুত হি সুন্দৰ থা, ইট ৱাজ ভেৰি গুড। উল্লেখ্য যে চলিত পৰ্যটন বৰ্ষত কাজিৰঙাৰ পৰ্যটকৰ বাবে প্ৰায় সহজলভ্য হৈ পৰিছে বাঘ দৰ্শন। গড়ৰ লগতে বাঘ চোৱাৰ হাবিয়াসেৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰা পৰ্যটকক আপ্লুত কৰিছে বিলৰ কাষতে তিনিটাকৈ বাঘ বিচৰণৰ এই ৰোমাঞ্চকৰ দৃশ্যই। টুৰিষ্ট গাইড দুগৰাকীৰ মতে পূৰ্বতকৈ এইবেলি যথেষ্ট বৃদ্ধি হৈছে বাঘ দৰ্শন। বাঘ দৰ্শনৰ বাবে এই পৰ্যটন বৰ্ষটো বিশেষভাৱে উল্লেখনীয় হ'ব বুলি কয় টুৰিষ্ট গাইড দুগৰাকীয়ে। কাজিৰঙাত বৰ্তমান বৃদ্ধি হৈছে বাঘৰ সংখ্যা। এই মুহূৰ্তলৈকে 127টা বাঘ আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনত। কহৰা বনাঞ্চলৰ ভৈচামাৰী বিলৰ কাষতে এই দৃশ্য প্ৰত্যক্ষ কৰি অভিভূত হৈ পৰিল উৰিষ্যাৰ পৰ্যটকৰ দলটো। লগতে বাঘ চোৱাৰ অদম্য হেঁপাহো পূৰণ হ'ল পৰ্যটকৰ দলটোৰ। কাজিৰঙাৰ পৰা পীযুষ দাসৰ ৰিপৰ্ট, লোকেল 18।